যুদ্ধবিধ্বস্ত সুদানত উদ্ধাৰ অভিযান অব্যাহত আছে অপাৰেশন কাবেৰীৰ অধীনত এই উদ্ধাৰ অভিযান বৰ্তমানলৈকে দুৰ্গম অঞ্চলৰ পৰা ৩০০০ ভাৰতীয়ক উদ্ধাৰ কৰিছে উদ্ধাৰ কৰা সকলৰ ভিতৰত আছে ১০২ বছৰীয়া বয়বৃদ্ধ বহু ভাৰতীয় পৰ্যটক আছে ভক্তভোগী সকলৰ মাজত ভাৰতীয় বায়ুসেনাৰ দিনেনিশাই অভিযান দিল্লী আৰু বেংগালুৰুলৈ আহিছে দুখন উদ্ধাৰকাৰী বিমান সৌদি আৰবৰ জেদ্দাৰ পৰা আহিছে বিমান দুখন যুদ্ধবিধ্বস্ত সুদানত অস্ফল হৈ পৰিছে জনজীৱন বৰ্তমানলৈকে সংঘৰ্ষত নিহত ৫২৮ গৰাকী লোক প্ৰায় ৪৫৯৯ গৰাকী লোক সংঘৰ্ষত আহত হৈছে যুদ্ধবিধ্বস্ত সুদানত উদ্ধাৰ অভিযান অব্যাহত আছে অপাৰেশন কাবেৰীৰ অধীনত এই উদ্ধাৰ অভিযান বৰ্তমানলৈকে দুৰ্গম অঞ্চলৰ পৰা ৩০০০ ভাৰতীয়ক উদ্ধাৰ কৰিছে উদ্ধাৰ কৰা সকলৰ ভিতৰত আছে ১০২ বছৰীয়া বয়বৃদ্ধ বহু ভাৰতীয় পৰ্যটক আছে ভক্তভোগী সকলৰ মাজত ভাৰতীয় বায়ুসেনাৰ দিনেনিশাই অভিযান দিল্লী আৰু বেংগালুৰুলৈ আহিছে দুখন উদ্ধাৰকাৰী বিমান সৌদি আৰবৰ জেদ্দাৰ পৰা আহিছে বিমান দুখন যুদ্ধবিধ্বস্ত সুদানত অস্ফল হৈ পৰিছে জনজীৱন বৰ্তমানলৈকে সংঘৰ্ষত নিহত ৫২৮ গৰাকী লোক প্ৰায় ৪৫৯৯ গৰাকী লোক সংঘৰ্ষত আহত হৈছে